মৰমৰ বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত আন কেইটামান আমি সাধাৰণ জ্ঞানৰ প্ৰশ্ন আলোচনা কৰিম। ভিডিঅ'টো শেষলৈকে চাই থাকিবা। যদিহে এতিয়ালৈকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষৰ থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। 1 নম্বৰ প্ৰশ্ন, জোনবিল মেলা বছৰৰ কোনটো মাহত পালন কৰা হয়? প্ৰতি বছৰে জোনবিল মেলা বছৰৰ কোনটো মাহত পালন কৰা হয়? উত্তৰটো হ'ব মাঘ মাহত জোনবিল মেলা পালন কৰা হয়। 2 নম্বৰ প্ৰশ্ন, ভাৰতীয় জীৱন বীমা নিগম কেতিয়া গঠন কৰা হৈছিলে? উত্তৰটো হ'ব ভাৰতীয় জীৱন বীমা নিগম গঠন কৰা হৈছিলে 1956 চনৰ 1 ছেপ্টেম্বৰত। নেক্সট প্ৰশ্ন, 3 নম্বৰ, চমাংকান উৎসৱ কোন জনগোষ্ঠীৰ লোকসকলে পালন কৰে? উত্তৰটো হ'ব চমানকান উৎসৱ কাৰ্বি জনগোষ্ঠীৰ লোকসকলে পালন কৰে। 4 নম্বৰ প্ৰশ্ন, অসম ছাত্ৰ সন্মিলনীৰ গঠন কেতিয়া হৈছিল? উত্তৰটো হ'ব অসম ছাত্ৰ সন্মিলনীৰ গঠন হৈছিলে 1916 চনত। 5 নম্বৰ প্ৰশ্ন, এজন মানুহে দিনত কিমানবাৰ উশাহ লয়? উত্তৰটো হ'ব এজন মানুহে দিনত প্ৰায় 22,000 বাৰ উশাহ লয়। 6 নম্বৰ প্ৰশ্ন, মধ্যপ্ৰদেশত উচ্চ ন্যায়ালয় ক'ত অৱস্থিত? মধ্যপ্ৰদেশত উচ্চতম ন্যায়ালয় কোনখিনি ঠাইত আছে? উত্তৰটো হ'ব জবলপুৰত। এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট নোটছ আৰু PDFবিলাক আমাৰ ফেচবুক আৰু টেলিগ্ৰাম গ্ৰুপত পাবা, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তোমালোকে ফ'ল' কৰি ল'বা। নেক্সট প্ৰশ্ন, 7 নম্বৰ, পৃথিৱীৰ গভীৰতম মহাসাগৰ কোনখন? উত্তৰটো হ'ব পৃথিৱীৰ গভীৰতম মহাসাগৰখনৰ নাম হৈছে প্ৰশান্ত মহাসাগৰ। 8 নম্বৰ প্ৰশ্ন, ভাৰতৰ কেন্দ্ৰীয় চৰকাৰে নতুন মুদ্ৰানীতি ঘোষণা কেতিয়া কৰিছিল? উত্তৰটো হ'ব ভাৰতৰ কেন্দ্ৰীয় চৰকাৰে নতুন মুদ্ৰানীতি ঘোষণা কৰিছিল 2016 চনৰ 8 ছেপ্টেম্বৰ তাৰিখে। 9 নম্বৰ, ডাক টিকটত ছবি প্ৰকাশ পোৱা প্ৰথম অসমীয়া সাহিত্যিকগৰাকী কোন? উত্তৰটো হ'ব ডাক টিকটত ছবি প্ৰকাশ পোৱা প্ৰথম অসমীয়া সাহিত্যিকগৰাকীৰ নাম হ'ল লক্ষ্মীনাথ বেজবৰুৱা। নেক্সট প্ৰশ্ন, 10 নম্বৰ, কথক নৃত্য কোনখন ৰাজ্যৰ লগত জড়িত? উত্তৰটো হ'ব কথক নৃত্য উত্তৰ প্ৰদেশ নামৰ ৰাজ্যখনৰ লগত জড়িত। নেক্সট প্ৰশ্ন, 11 নম্বৰ, গুৰুভতিমাৰ প্ৰৱৰ্তক কোন? উত্তৰটো হ'ব গুৰুভতিমাৰ প্ৰৱৰ্তক হৈছে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ। 13 নম্বৰ প্ৰশ্ন, ফৰকান্তি কোন জনগোষ্ঠীৰ লোকসকলে পালন কৰে? উত্তৰটো হ'ব ফৰকান্তি ৰাভা জনগোষ্ঠীৰ লোকসকলে পালন কৰে। তাৰপিছৰ কুৱেশ্যনটো 14 নম্বৰ, ভাৰতৰ আটাইতকৈ ডাঙৰ ব্যক্তিগত খণ্ডৰ বেংক কোনটো? উত্তৰটো হ'ব ভাৰতৰ আটাইতকৈ ডাঙৰ ব্যক্তিগত খণ্ডৰ বেংকটোৰ নাম হৈছে HDFC বেংক। 15 নম্বৰ প্ৰশ্ন, লোক আদালত প্ৰথমে কোনখন ৰাজ্যত অনুষ্ঠিত হৈছিল? উত্তৰটো হ'ব লোক আদালত প্ৰথমতে গুজৰাট ৰাজ্যখনত অনুষ্ঠিত হৈছিলে। তাৰপিছৰ প্ৰশ্নটো দিয়া আছিলে 16 নম্বৰ, অসমৰ আটাইতকৈ ওখ শৃংগটোৰ নাম কি? উত্তৰটো হ'ব অসমৰ আটাইতকৈ ওখ শৃংগটোৰ নাম হৈছে লাইকে। নেক্সট প্ৰশ্ন, 17 নম্বৰ, কথাকলি নৃত্য কোনখন ৰাজ্যৰ লগত জড়িত? উত্তৰটো হ'ব কথাকলি নৃত্য কেৰালা ৰাজ্যখনৰ লগত জড়িত। নেক্সট প্ৰশ্ন দিয়া আছিল 18 নম্বৰ, লালা ৰাজপুত ৰায়ৰ প্ৰচেষ্টাত কোনটো বেংক গঠন কৰা হৈছিলে? উত্তৰটো হ'ব লালা লাজপত ৰায়ৰ প্ৰচেষ্টাত পাঞ্জাব নেশ্যনেল বেংক গঠন কৰা হৈছিল। তাৰপিছৰ প্ৰশ্নটো 19 নম্বৰটো, চিগাৰেট ধূমপানৰ ফলত কি গেছ নিৰ্গত হয়? উত্তৰটো হ'ব কাৰ্বন মনক্সাইড নামৰ গেছবিধ নিৰ্গত হয়। বিশ নম্বৰ প্ৰশ্ন, গৰম পানীৰ উহ ক'ত পোৱা যায়? উত্তৰটো হ'ব গৰম পানীৰ উহ পোৱা যায় নামবৰত। একৈশ নম্বৰ প্ৰশ্ন, চিকিৎসক দিৱস কোন তাৰিখে পালন কৰা হয়? উত্তৰটো হ'ব চিকিৎসক দিৱস পালন কৰা হয় 1 জুলাই তাৰিখে। 22 নম্বৰ প্ৰশ্ন, গুপ্ত যুগত পুনৰ জাগৰণ ঘটা ধৰ্মটো কি আছিল? উত্তৰটো হ'ব গুপ্ত যুগত পুনৰ জাগৰণ ঘটা ধৰ্মটো আছিলে বৌদ্ধ ধৰ্ম।
তেইছ নম্বৰ প্ৰশ্ন, 2020 বৰ্ষত কোনে দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছে? উত্তৰটো হ'ব ছুপাৰষ্টাৰ ৰজনীকান্তে। তেওঁ 2020 চনত দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছিল। নেক্সট প্ৰশ্ন 24 নম্বৰ, বায়ুমণ্ডলত নাইট্ৰজেনৰ শতকৰা পৰিমাণ কিমান? উত্তৰটো হ'ব বায়ুমণ্ডলত নাইট্ৰজেনৰ শতকৰা পৰিমাণ হৈছে 78.08%। বায়ুমণ্ডলত বিভিন্ন গেছ আছে, যেনে নাইট্ৰজেন, অক্সিজেন, আৰ্গন, কাৰ্বন ডাই অক্সাইড বা অন্যান্য গছ যেনে নিয়ন, হিলিয়াম, মিথেন, ক্ৰিপ্টন, হাইড্ৰজেন, জেনন, অজন ইত্যাদি। ইয়াৰে ভিতৰত নাইট্ৰজেনৰ শতকৰা পৰিমাণ হৈছে 78.08%, আটাইতকৈ বেছি পৰিমাণে আছে এই গেছবিধ। তাৰপিছত আছে অক্সিজেন, অক্সিজেনৰ ৰাসায়নিক সংকেত হৈছে O2, আৰু শতাংশ হিচাপে আয়তন হ'ব 20.94। তাৰপিছত আৰ্গন, আৰ্গনৰ ৰাসায়নিক সংকেত হৈছে AR, আৰু শতকৰা হিচাপত আছে 0.93%। নেক্সট কাৰ্বন ডাই অক্সাইড আছে, আৰু ৰাসায়নিক সংকেত হৈছে CO2, আৰু শতাংশ হিচাপে আছে 0.036%। আৰু অন্যান্য গেছবিলাক আছে আমাৰ বায়ুমণ্ডলত, নিয়ন, হিলিয়াম, মিথেন, ক্ৰিপ্টন, হাইড্ৰজেন, জেনন ইত্যাদি। এইবিলাক মুঠ মিলি আছে 0.014%। গতিকে এনেদৰে কুৱেশ্যন আহিব পাৰে যে বায়ুমণ্ডলত আটাইতকৈ বেছি পৰিমাণে থকা গেছবিধ গেছ কোনবিধ, তেতিয়ালি হ'ব নাইট্ৰজেন। 25 নম্বৰ, ভাৰতবৰ্ষত কেতিয়া চৰকাৰী ভাষা আয়োগ গঠন কৰা হৈছিল? উত্তৰটো হ'ব ভাৰতবৰ্ষত 7 জুন 1955 চনৰ 7 জুন তাৰিখে চৰকাৰী ভাষা আয়োগ গঠন কৰা হৈছিলে। 26 নম্বৰ প্ৰশ্ন, সংবিধানৰ কোনটো সংশোধনৰ দ্বাৰা মৌলিক অধিকাৰ সংশোধন কৰাৰ ক্ষমতা সংসদক দিয়া হৈছিল? উত্তৰটো হ'ব সংবিধানৰ চৌব্বিছতম সংশোধনীৰ দ্বাৰা মৌলিক অধিকাৰ সংশোধন কৰাৰ ক্ষমতা সংসদক দিয়া হৈছিলে। 27 নম্বৰ প্ৰশ্ন, পানীপথৰ প্ৰথম যুদ্ধ কাৰ কাৰ মাজত হৈছিলে? উত্তৰটো হ'ব পানীপথৰ প্ৰথম যুদ্ধ হৈছিলে বাবৰ আৰু ইব্ৰাহিম লোদীৰ মাজত। 28 নম্বৰ প্ৰশ্ন, ইংৰাজে আফু খেতি বন্ধ কোন চনত কৰিছিল? উত্তৰটো হ'ব ইংৰাজে আফু খেতি বন্ধ কৰিছিলে 1861 চনত। 29 নম্বৰ প্ৰশ্ন, ৰাষ্ট্ৰৰংগিনী কাৰ ৰচনা, কোনে ৰচনা কৰিছিল? উত্তৰটো হ'ব কলহনে। 30 নম্বৰ প্ৰশ্ন, মোহিনী অট্টম নৃত্য কোনখন ৰাজ্যৰ লগত জড়িত? উত্তৰটো হ'ব মোহিনী অট্টম নৃত্য কেৰেলা ৰাজ্যখনৰ লগত জড়িত। 31 নম্বৰ প্ৰশ্ন, দাহ বংশৰ শ্ৰেষ্ঠ ৰজাজন কোন আছিল? উত্তৰটো হ'ব দাহ বংশৰ শ্ৰেষ্ঠ ৰজাজনৰ নাম হ'ল ইলিটুটমিছ। 32 নম্বৰ প্ৰশ্ন, হিংসৰাজ গ্ৰন্থখনৰ লিখক কোন? এই গ্ৰন্থখন কোনে লিখিছিল? উত্তৰটো হ'ব হিংসৰাজ গ্ৰন্থখনৰ লিখকজনৰ নাম হৈছে মহাত্মা গান্ধী। 33 নম্বৰ প্ৰশ্ন, ভাৰতৰ শেষ মোগল সাম্ৰাজ্যজন কোন আছিল? উত্তৰটো হ'ব ভাৰতৰ শেষ মোগল সাম্ৰাজ্যজন আছিলে দ্বিতীয় বাহাদুৰ শ্বাহ। 34 নম্বৰ, শিৱাজীয়ে ছত্ৰপতি উপাধি কোন চনত লাভ কৰিছিল? উত্তৰটো হ'ব শিৱাজীয়ে ছত্ৰপতি উপাধি লাভ কৰিছিলে 1674 চনত। 35 নম্বৰ, চিগাৰেট লাইটাৰত ইন্ধন হিচাপে কোনটো গেছ ব্যৱহাৰ কৰা হয়? চিগাৰেট খালে যিটো লাইট ব্যৱহাৰ কৰা হয় সেই লাইটাৰটোত ইন্ধন হিচাপে এবিধ গেছ ব্যৱহাৰ কৰে, সেই গেছবিধৰ নাম কি প্ৰশ্নটোত সুধিছে, সেই গেছবিধৰ নাম হৈছে বিউটেন। 37 নম্বৰ প্ৰশ্ন, আটাইতকৈ কম সময় ৰাজত্ব কৰা আহোম ৰজাজন কোন? উত্তৰটো হ'ব আটাইতকৈ কম সময় ৰাজত্ব কৰা আহোম ৰজাজনৰ নাম হৈছে চামুগুৰিয়া ৰজা। 38 নম্বৰ, শিৱদৌল কোনগৰাকী ৰাণীয়ে নিৰ্মাণ কৰিছিল? উত্তৰটো হ'ব শিৱদৌল নিৰ্মাণ কৰিছিলে অম্বিকা কুঁৱৰী ৰাণীয়ে। 38 নম্বৰ, সূৰ্যৰ পৰা অহা ক্ষতিকাৰক অতিবেঙুনীয়া বিকিৰণৰ 99% কিহৰ দ্বাৰা প্ৰতিৰোধ কৰা হয়? উত্তৰটো হ'ব সূৰ্যৰ পৰা এবিধ আমাৰ জীৱৰ বাবে হানিকাৰক এবিধ ক্ষতিকাৰক
ৰশ্মি আহে, সেই ৰশ্মিবিধৰ 99% অজন স্তৰৰ প্ৰতিৰোধ কৰে। 39 নম্বৰ, দ্বিতীয় বিশ্বযুদ্ধত কি অস্ত্ৰ ব্যৱহাৰ কৰা হৈছিল? দ্বিতীয় বিশ্বযুদ্ধত বোমাৰু বিমান ব্যৱহাৰ কৰা হৈছিলে। 40 নম্বৰ, শালিনীবাৰী বিমানবন্দৰ ক'ত আছে বা ক'ত অৱস্থিত? উত্তৰ হ'ব শালিনীবাৰী বিমানবন্দৰ তেজপুৰত অৱস্থিত। 41 নম্বৰ প্ৰশ্ন, বৰ্তমান পৃথিৱীৰ সাৰ্বভৌম ৰাষ্ট্ৰৰ সংখ্যা কিমান? উত্তৰটো হ'ব বৰ্তমান পৃথিৱীৰ সাৰ্বভৌম ৰাষ্ট্ৰৰ সংখ্যা হৈছে 194খন। 42 নম্বৰ, মোহনবাৰী বিমানবন্দৰ ক'ত আছে? উত্তৰটো হ'ব মোহনবাৰী বিমানবন্দৰ আছে ডিব্ৰুগড়ত। 43 নম্বৰ প্ৰশ্ন, নামেৰি ৰাষ্ট্ৰীয় উদ্যান কোনখন জিলাত আছে? উত্তৰটো হ'ব নামেৰি ৰাষ্ট্ৰীয় উদ্যান শোণিতপুৰ জিলাত আছে বা শোণিতপুৰ জিলাত অৱস্থিত। নেক্সট 44 নম্বৰ কুৱেশ্যন, শৰাইঘাট দলংখন কিমান চনত সাজি উলিয়াইছিল? উত্তৰটো হ'ব শৰাইঘাটৰ দলংখন সাজি উলিয়াইছিল 1962 চনত। 45 নম্বৰ প্ৰশ্ন, অসমৰ কোনখন জিলাত জনবসতি আটাইতকৈ ঘন? উত্তৰটো হ'ব অসমৰ নলবাৰী জিলাত জনবসতি আটাইতকৈ ঘন। 46 নম্বৰ, ভাৰতীয় উপন্যাসৰ জনক কোন? উত্তৰটো হ'ব ভাৰতীয় উপন্যাসৰ জনক হৈছে বংকিম চন্দ্ৰ চেটাৰ্জী। 47 নম্বৰ প্ৰশ্ন, শ্ৰী হস্ৰ মুক্তাৱলী কি বিষয়ক পুথি? উত্তৰটো হ'ব শ্ৰী হস্ৰ মুক্তাৱলী নৃত্য আৰু মুদ্ৰা বিষয়ক পুথি। 48 নম্বৰ, ভাৰতৰ প্ৰথমখন মুকলি বিশ্ববিদ্যালয় ক'ত আছে? উত্তৰটো হ'ব অন্ধ্ৰপ্ৰদেশ। কোনখন বুলি আহিব পাৰে এতিয়া লিখিবা, অন্ধ্ৰপ্ৰদেশ মুকলি বিশ্ববিদ্যালয়। 49 নম্বৰ, ভদৰী পাটমুখী এইবিলাক চুটিগল্প কোনে ৰচনা কৰিছিল? উত্তৰটো হ'ব এই চুটিগল্পবিলাক ৰচনা কৰিছিলে লক্ষ্মীনাথ বেজবৰুৱাদেৱে। 50 নম্বৰ, মাধ্যাকৰ্ষণ সূত্ৰ আৱিষ্কাৰ কোনে কৰিছিল? উত্তৰটো হ'ব মাধ্যাকৰ্ষণ সূত্ৰ আৱিষ্কাৰ কৰিছিলে নিউটনে। 51 নম্বৰ, পল খেল আৰম্ভ হোৱা ভাৰতৰ প্ৰথমখন ৰাজ্য কোনখন আছিল? উত্তৰটো হ'ব পল খেল আৰম্ভ হোৱা ভাৰতৰ প্ৰথমখন ৰাজ্যৰ নাম হ'ল মণিপুৰ। 52 নম্বৰ, গৰিবী হটাও শ্লোগান দিয়া প্ৰথম ভাৰতীয় প্ৰধানমন্ত্ৰীজন কোন আছিল? উত্তৰটো হ'ব গৰিবী হটাও শ্লোগান দিয়া প্ৰথম ভাৰতীয় প্ৰধানমন্ত্ৰীজন আছিলে ইন্দিৰা গান্ধী। 53 নম্বৰ প্ৰশ্ন, ভাৰতীয় সংবিধানৰ দ্বাৰা স্বীকৃত মুঠ ভাষাৰ সংখ্যা কিমান? উত্তৰটো হ'ব ভাৰতীয় সংবিধানৰ দ্বাৰা স্বীকৃত মুঠ ভাষাৰ সংখ্যা হৈছে 22টা। নেক্সট প্ৰশ্ন, ভূত নে ভ্ৰম এইখন কাৰ ৰচনা? উত্তৰটো হ'ব এইখন ৰচনা কৰিছিলে পদ্মনাথ গোহাঁই বৰুৱাই। 54 নম্বৰ প্ৰশ্ন, বন্দিনী ভাৰত নাটকৰ ৰচক কোন? উত্তৰটো হ'ব বন্দিনী ভাৰত নাটকখনৰ ৰচকজনৰ নাম হ'ল অম্বিকাগিৰি ৰায়চৌধুৰী। 55 নম্বৰ, কিমান চনত য়াদাপ্পায়েঙক অৰণ্য মানৱ উপাধিৰে সন্মানিত কৰা হৈছিল? উত্তৰটো হ'ব 2012 চনত য়াদাপ্পায়েঙক অৰণ্য মানৱ উপাধিৰে সন্মানিত কৰা হৈছিলে। 56 নম্বৰ প্ৰশ্ন, কোনজন আহোম ৰজাক বৃদ্ধি স্বৰ্গনাৰায়ণ বা বৃদ্ধ স্বৰ্গনাৰায়ণ বুলিও জনা যায়? উত্তৰটো হ'ব চুচেংফা নামৰ আহোম ৰজনক বৃদ্ধি স্বৰ্গনাৰায়ণ বা বৃদ্ধ স্বৰ্গনাৰায়ণ বুলি জনা যায়। 57 নম্বৰ প্ৰশ্ন, বড়ো সাহিত্য সভা কিমান চনত গঠন হৈছিলে? উত্তৰটো হ'ব বড়ো সাহিত্য সভা গঠন হৈছিলে 1952 চনত। গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টো। তোমালোকে এইখিনিৰ ডাইৰেক্ট যদি কপি কৰি ল'বলৈ বিচাৰা আমাৰ ফেচবুক পেজত পাবা, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তোমালোকে ফেচবুক পেজটো ফ'ল' কৰি ল'বা।